আমাৰ চৰকাৰ হ'লে আমি অসমৰ আই মাতৃসকলৰ যি তেওঁলোকে মাইক্ৰ ফাইনেন্সৰ লোন লৈছিল তাক আমি উভতাই দিয়াৰ কাম আমি আৰম্ভ কৰিম অহা নৱেম্বৰ মাহৰ পোন্ধৰ তাৰিখৰ পৰা মাইক্ৰ ফাইনেন্সৰ ঋণ লোৱা মহিলাসকলক আমি পৰ্যায়ক্ৰমে ঋণ উভতাই দিয়াৰ কাম আমি আৰম্ভ কৰিম আমি হাতত ল'ম যোৱা কেইদিনমান আগতে হৈ যোৱা কেবিনেটত আমি এঘাৰ লাখ মহিলাক পঁচিছ হাজাৰকৈ টকা যাৰ য'ত লোন আছিল উভতাই দিয়াৰ বাবে আমি ইতিমধ্যে সিদ্ধান্ত লৈছোঁ আৰু বাকী দহ লাখ মহিলাকো আমি পৰ্যায়ক্ৰমে তেওঁলোকক এই লোন ৰেহাই আঁচনিৰ অধীনত আনিবৰ বাবে আমি ইতিমধ্যে প্ৰচেষ্টা হাতত লৈছোঁ এই কম সময়ছোৱাৰ ভিতৰতে এক লাখ চৰকাৰী চাকৰি আমি ৰাইজৰ বাবে মুকলি কৰি দিয়াৰ সিদ্ধান্ত লৈছিলোঁ ইতিমধ্যে শিক্ষা বিভাগ আৰক্ষী বিভাগ স্বাস্থ্য বিভাগ আদি সকলো বিভাগতে নিযুক্তিৰ প্ৰক্ৰিয়া আৰম্ভ হৈছে আমি ৰাইজক কৈছিলোঁ যে অৰুণোদয় আঁচনি আমি প্ৰসাৰ কৰিম ইতিমধ্যে আঠশ ত্ৰিছ টকাৰ অৰুণোদয় আঁচনি আমি এক হাজাৰ টকালৈ বৃদ্ধি কৰাৰ লগতে অহা জানুৱাৰী মাহৰ পৰা প্ৰতিটো বিধানসভা সমষ্টিত কম বেছিকৈ আৰু পাঁচ হাজাৰকৈ বেনিফিচিয়াৰী হিতাধিকাৰীক আমি অৰুণোদয় আঁচনিৰ অধীনলৈ আনিবলৈ সিদ্ধান্ত লৈছোঁ অৰ্থাৎ চাওঁতে চাওঁতে অসমৰ প্ৰতিটো দুখীয়া পৰিয়ালক অৰুণোদয় আঁচনিৰ লগত সমাহিত কৰাৰ আমাৰ যি সংকল্প সেই সংকল্পলৈ আমি দ্ৰুত গতিত আজি আমি আগবাঢ়িছোঁ আমি এই সময়ছোৱাতে অসমৰ উন্নয়নৰ কেইবাটাও নতুন দিগন্ত আমি স্পৰ্শ কৰিবলৈ সক্ষম হৈছোঁ আজি আমি কেইবাটাও গুৰুত্বপূৰ্ণ কাম আপোনালোকে দেখিব কেইদিনমান আগতে আমি এটা মিছন বসুন্ধৰা বুলি আমি এটা কাম হাতত লৈছিলোঁ যাৰ জৰিয়তে যিকোনো মানুহক নাম জাৰি লাগে মাটিৰ পট্টা লাগে একছনীয়া পট্টাক মেডিকৰণ কৰিব লাগে এলটেড আৱল্টিত ভূমিক মেডীকৰণ কৰিব লাগে পট্টা ফালিব লাগে নাম জাৰি কৰিব লাগে আমি কৈছোঁ আপোনালোক চাৰ্কুল অফিচত যাব নালাগে আপোনালোকে মাত্ৰ আপোনালোকৰ এপ্লিকেশ্যনখন পৰ্টেলত তুলি দিয়ক তাক সমাধান কৰাৰ দায়িত্ব আমাৰ দুই অক্টোবৰত এই আঁচনিৰ কাম আমি হাত